আজি হোজাইৰ বিকাশ যাত্ৰাৰ ভাগ লব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আনহাতে মুখ্যমন্ত্ৰীৰ প্ৰতিনিধি হিচাপে ধুবুৰীত বিকাশ যাত্ৰাত অংশ গ্ৰহণ কৰিব অভিভাৱক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই দুয়োখন জিলাত 703 কোটি টকীয়া প্ৰকল্পৰ উদ্বোধন আৰু শিলান্যাস কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে হোজাইৰ 395 কোটি টকা প্ৰকল্পৰ শিলান্যাস কৰিব উদ্বোধন কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু ইফালে 127 কোটি টকাৰে কোঠিয়াতলীৰ পৰা ডবকা লৈকে জিসুৱা পথে পথৰ উন্নীতকৰণো কৰা হ'ব ইয়াৰ লগতে মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব জিলা পৰিবহন বিষয়ৰ কাৰ্যালয় হোজাই জিলা পৰিষদৰ কাৰ্যালয় 100খন বিছনাযুক্ত চিকিৎসালয় মুকলি কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে ধনীৰাম পথাৰ স্পৰ্টছ কমপ্লেক্স মুকলি কৰিব লগতে শংকৰদেৱ নগৰত এখনি বিশাল জনসভাতো অংশ ল'ব মুখ্যমন্ত্ৰী গৰাকীয়ে আনহাতে ধুবুৰীত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ উপস্থিতিত 308 কোটি টকাৰ প্ৰকল্প উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰা হ'ব 33 কোটি টকাৰে বিলাসীপাৰা পানী যোগান আঁচনিৰ শিলান্যাস কৰাৰ লগতে 275 কোটি টকা ব্যয়সাপেক্ষে অন্যান্য 88টা প্ৰকল্প মুকলি কৰা হ'ব ইয়াৰ লগতে সপ্তম অসম বেটালিয়ন এনচিসি ভৱন মুকলি কৰাৰ উপৰিও বিলাসীপাৰাত মুকলি কৰিব আদৰ্শ মহিলা মহাবিদ্যালয়